বন্ধুসকল মই আজি খাদ্যৰ ৰেচিপি এটা দিবলৈ ওলাইছোঁ। আজি মোৰ খাদ্যৰ থালিখনত কি আছে জানেনে? তেল নিদিয়া ব্ৰইলাৰ মাংস, সৰিয়হ শাকৰ ভাজি, বেঙেনা বৰ, উৰহি বৰ, ঘৰত হোৱা কেঁচা জলকীয়া আৰু পিঁয়াজ। মই ব্ৰইলাৰ মাংস বনাবলৈ প্ৰথমতে ফুলকবি, আলু, ধনিয়া পাত, জলকীয়া, নহৰু, পিঁয়াজ, আদা এই সকলোখিনি কাটি ল'লোঁ। এই মাজত যে থৈছোঁ এই নহৰু কেইফুটা আৰু আদাকণ মই নহৰু কেইফুটা মানে কি কৰিম, গোটাই গোটাই কেৰাহীত দিম আৰু সেই আদাকণ যে হোৱাৰ সময়ত পিহনাত পিচি দিম, তেতিয়া মানে খুব ধুনীয়া গোন্ধ এটা ওলাব। আৰু এইখিনি যে ল'লোঁ মই, এইখিনি মই মিক্সিত পিচি গুড়া কৰি দিম। নহৰু, আদা আৰু জলকীয়া এই গোটেইখিনি মই মিক্সিত পিচি দিম। এইখিনি মানে গোটাকৈ নিদিওঁ। আৰু ইয়াৰ লগতে মই আৰু দুটামান বস্তু দিম, সেয়া হৈছে জালুক আৰু অকণমান জিৰা দিম। জালুক কেইটামান জালুক দিলোঁ। জালুক কেইটামান কিন্তু সৰহকৈ দিছোঁ দেই। জালুকৰ জ্বলাটো আহিলে আৰু গোন্ধটোত মানে বহুত ধুনীয়া লাগে তৰকাৰীখন। মই সেইকাৰণে জালুক কেইটামান সৰহকৈ দিছোঁ আৰু লগতে তাত মই অকণমান জিৰা দি দিম। জিৰা বেছি নিদিওঁ, কিন্তু অকণমানহে দিম। মানে কিয় অকণমান দিম, মানে অকণমান জিৰা গোন্ধটো আহিবলৈহে মই জিৰা অকণ দিম, তাতকৈ বেছি জিৰা নিদিওঁ। মই পিঁয়াজকেইটা গোটাই ৰাখিছোঁ বৰ্তমান, এয়া দেখিছেনে? মই অকণমান জিৰা দিছোঁ। তাৰপিছত এইখিনি মই মিক্সিত পিচিম। এইখিনি মিক্সিত পিচি দিম। দিয়াৰ পিছত সেইখিনি মই আকৌ মাংসখিনি বনাওঁতে ব্যৱহাৰ কৰিম। মিক্সিত পিচি গোটেইখিনি গুড়া কৰি ল'ম। ধুনীয়াকৈ মই এইখিনি চব্জিখিনি কাটি ল'লোঁ আৰু মিক্সিত গুড়া কৰিবলৈ সেইখিনি ল'লোঁ। আৰু লগতে মই দুটা বিলাহীও কাটি দিম। বিলাহীকেইটা কিন্তু মই মিক্সিত দি নিদিওঁ দেই। এতিয়া মই বিলাহীকেইটা কাটি ল'লোঁ, লগতে পিঁয়াজ দুটাও মই কাটি দিলোঁ। পিঁয়াজকেইটা মই মিহি মিহিকৈ কাটিছোঁ, বেছি মই ডাঙৰকৈ কটা নাই আৰু একেবাৰে মিহিকৈও কটা নাই, এটা মধ্যমীয়া চাইজত কাটিছোঁ। মানে পিঁয়াজখিনি ধুনীয়াকৈ গলি যায়। যিমানে মানে সৰু ডাঙৰ নকৰোঁ কিয় পিঁয়াজখিনি গলি যায়, কিন্তু পৰাপক্ষত পিঁয়াজখিনি মধ্যমীয়া চাইজত থ'লে বেছি ভাল লাগে, ডাঙৰ হ'লে ইমান এটা ভাল নালাগে। মই ধনিয়া পাতকেইটাও কটাৰী দি কাটি থ'লোঁ। মানুহে আকৌ কোৱা শুনো, মানে আমাৰ মাহঁতে কৈছিলে আৰু ধনিয়া পাত বোলে হাতেৰে ছিঙি দিব লাগে, হাতেৰে ছিঙি দিলেহে ধুনীয়া গোন্ধ ওলায়। এতিয়া মই গেছত কেৰাহীটো বহাই ল'লোঁ। বহাই লোৱাৰ পিছত সেই খালী কেৰাহীত মই মাংসখিনি দি দিম। প্ৰথমে মাংসখিনি দিওঁতে অকণমান মানে ধৰা নিচিনা হয়, জুইডাল কমাই দিব লাগে। তাৰপিছত লগে লগে মই সেই যে পিচি থোৱা মছলাখিনি আছে, অকণমান লৰাই পেলাই মই পিচি থোৱা মছলাখিনি দি দিব লাগে, তেতিয়া মানে কেৰাহীত নধৰে। অকণমান মানে বেছি সময় নহয়, এনেই দি পেলাই কেৰাহীটোত দি পেলাই মাংসখিনি অকণমান লৰাই দিব লাগে। তাৰপৰা অকণমান তেল ওলাই যায়। এয়া দেখিছেনে? মই পিচি যে যিখিনি মছলা থৈছিলোঁ সেই গোটেই মছলাখিনি মই এনেদৰে দি দিলোঁ। এতিয়া আৰু কেৰাহীটোত নধৰে কিন্তু দেই। দেখিছেনে? মই ধুনীয়াকৈ লৰাই দিছোঁ, এতিয়া কেৰাহীত নধৰে। তাৰপৰা যে মছলাখিনিৰ পৰা যে অকণ পানী ওলাব, সেই পানীখিনিৰ বাবেই নধৰে। এতিয়া তাতে মই বিলাহী দি দিলোঁ। বিলাহীকেইটা দি দিলোঁ ধুনীয়াকৈ। বিলাহী দি দিলে আৰু লগতে মই সেই পিঁয়াজখিনিও দি দিলোঁ। আৰু এই পিঁয়াজখিনিৰ লগতে মই নহৰুখিনিও একেলগে দি দিম। প্ৰথম আৰম্ভণিতে নহৰুখিনি দি দিলে ধুনীয়া এটা গোন্ধ ওলায়, যে সেই গোন্ধটো একদম চুপৰ নিচিনা লাগে। চুপ খালে যে যেনেকুৱা গোন্ধ ওলায়, সেই তেনেকুৱা নিচিনা লাগে। এতিয়া দেখিছে? মই ধুনীয়াকৈ এইখিনি লৰাই দিম। লৰাই পেলাই তাত মই অকণো কেৰাহীটোত নলগাকৈ গোটেইখিনি লেটিয়াই দিলোঁ আৰু লগতে অকণমান হালধি দি দিলোঁ, হালধীয়া কালাৰ এটা আহিবলৈ। আপোনালোকে ইচ্ছা কৰিলে হালধি নিদিবও পাৰে। হালধি নিদিয়াকৈ হালধীয়া ৰঙৰ নিচিনা কি ধুনীয়া ৰং এটা ওলায়। মই আকৌ আজি হালধি অকণ দি দিলোঁ। হালধিকণ দি মানে মই চোৱা নাছিলোঁ কেনেকুৱা কালাৰ হয়। হালধি নিদিয়াকৈ বনাওঁতে কিন্তু হালধীয়া কালাৰেই হয়। তাৰপিছত মই নিমখ দি দিলোঁ সোৱাদ অনুযায়ী। এয়া দেখিছেনে? মই নিমখ ধুনীয়াকৈ সোৱাদ অনুযায়ী দি দিলোঁ। পিছত আকৌ অকণমান চাম আৰু টেষ্ট কৰি, তেতিয়া যদি লাগে আৰু অকণ দি দিম। এতিয়া মই ধুনীয়াকৈ নহৰুখিনি, পিঁয়াজখিনি, আদাখিনি ধুনীয়াকৈ দি দিয়াৰ পিছতে এতিয়া মই ঢাকনা মাৰি দিলোঁ। এতিয়া ঢাকনা খুলি চালোঁ, চাওকচোন কি ধুনীয়া কালাৰ এটা হৈ আহিছে। একদম পানীখিনি ধুনীয়াকৈ শুহি গৈছে। মাংসখিনি চাওক না কি ধুনীয়া লাগিছে, একে দেখি বহুত ধুনীয়া লাগিছে।
তেল মছলা দিয়া নিচিনা কালাৰ এটা হৈ গৈছে। এতিয়া মই তাতে ফুলকবিখিনি দি দিম। আপোনালোকে ফুলকবি বাহিৰেও অমিতা, ওলকবি, গাজৰ এইবিলাকো দি দিব পাৰে। এইবিলাক দিলেও বহুত ভাল লাগে। আজিকালিতো প্ৰায় মানুহে তেল খাবলৈ এৰিছেই নহয় জানো। তেল খালে কলেষ্ট্ৰল বঢ়াৰ সম্ভাৱনা থাকে, সেইকাৰণে প্ৰায় মানুহে নাখায়। মই ইয়াত দেখিছেনে এই মিক্সিটোত যে মছলা পিচিছিলোঁ, সেই মিক্সিটোতে অকণমান পানী দি পেলাই মিক্সিটো ধুনীয়াকৈ আওখালি পেলাই পানীকণ তাতে দি দিলোঁ। কাৰণ সেইখিনিত মছলা গুড়া লাগি আছিল যে, নহৰু আদা জালুকৰ গুড়া লাগি আছিল, সেয়া দেখিছে। মই ধুনীয়াকৈ এইখিনি ইলুটি শিলুটি কৰি দিলোঁ অকণমান, যাতে পানীখিনিত ধুনীয়াকৈ আলুখিনি আৰু ফুলকবিখিনি মিহলি হৈ যায়। আপোনালোকে যি মন যায় সেইখিনি চব্জি দিব পাৰে। এতিয়া মোৰ প্ৰায় তৰকাৰীখন হৈয়ে গৈছে, সিজি হৈ গ'ল। সিজি যোৱাত মই কি কৰিলোঁ, অকণমান আদা যে মই থৈ দিছিলোঁ, সেই আদাকণ দেখিছে মই পিহনাত ধুনীয়াকৈ পিহি দিলোঁ। আদাকণ পিহি দিলে ইমান ধুনীয়া গোন্ধ এটা ওলায় নহয়, বহুত ধুনীয়া গোন্ধ ওলায়। মই তাতে এই ধনিয়া পাতকেইটাও দি দিলোঁ। আপোনালোকে এয়া ধনিয়া পাত নাথাকিলে মান ধনিয়া পাতো দিব পাৰে, বৰ টেষ্টি লাগে, গম পাইছেনে। এয়া চাওকচোন, মোৰ মাংস বনোৱা হৈ গ'ল। এতিয়া মই কি কৰিম, এতিয়া মই বেঙেনা আৰু উৰহি বৰকেইটা বনাম। আমাৰ মানুহ আজি 3টাহে আছোঁ, দেউতা, মই আৰু ছোৱালী, সেইকাৰণে বেঙেনা বৰ বেছিকৈ নবনালোৱে। 3 চকল বনাইছোঁ আৰু লগতে উৰহি দুচিয়াকৈ দি পেলাই ভাজিলোঁ। বৰটো খাইতো বহুত টেষ্ট লাগে। ভাবিছিলোঁ প্ৰথমতে বেচন দি বনাম, তাৰপিছত বেচন দি নবনালোঁ আৰু এনেদৰেই বনাই দিলোঁ। তাৰপিছতে মই এইখিনি হোৱাৰ পিছতে মই কি কৰিলোঁ, সেইখিনি কেৰাহীত বহাই থৈ মই এই সৰিয়হ লতি লৈ আহিছিলোঁ। আজি স্কুলৰ পৰা আহোঁতে সৰিয়হ লতি লৈ আহিছিলোঁ। সৰিয়হ লতিখিনি মই ধুনীয়াকৈ বাচিলোঁ। দেখিছেনে, এই বেপাৰীবিলাক বৰ চালাকি দেই। এই সৰিয়হৰ কিছুমান আগ নথকা সৰিয়হ আহিছে। এয়া মই সৰিয়হ লতিখিনি ধুনীয়াকৈ বাচিলোঁ। বাচাৰ পিছত এডাল এডালকৈ বাচিম, কাৰণ মাজে মাজে বহুত লেতেৰা জাবৰ সোমাই থাকে যে, সেইকাৰণে মই লেতেৰা জাবৰ মই আজি দুমুঠিহে বাচিছোঁ, বেছি বচা নাই। 3 মুঠি আনিছিলোঁ, 2 মুঠি বাচিছোঁ। এয়া মানে বেছিকৈ বাচিলে আকৌ খাবলৈও মন নাযায়তো। সৰিয়হ লতি বেলেগ বেলেগ ধৰণে বনায়, আজি মই চিম্পুলভাৱে বনাম। অকল নহৰু, শুকান জলকীয়া, পাঁচফোৰণ দি পেলাই ভাজিম। কিন্তু এনেই সৰু সৰু মিহি মিহি মাছ দি ভাজিলেও বহুত ধুনীয়া লাগে। মই বাৰু কেতিয়াবা আপোনালোকক বনাই দেখুৱাম তেনেদৰে। আজি এয়া দেখিছেনে, বৰ বনাই থোৱা যিখিনি তেল আছিলে, সেই তেলখিনিতে মই নহৰু, শুকান জলকীয়া দি পেলাই ভাজিলোঁ। কাৰণ সেইটো কেৰাহীতে ভাজি পেলালোঁ, আকৌ বেলেগ এটা কেৰাহী মই লেটিয়াই নাথাকিলোঁ। নহৰু, শুকান জলকীয়াখিনি ধুনীয়াকৈ এটা গোন্ধ ওলাবলৈ দিব লাগিব। তাতে মই অকণমান পাঁচফোৰণ দি দিলোঁ। পাঁচফোৰণ দি দিলে পাঁচফোৰণৰ গোন্ধটো বহুত ধুনীয়া লাগে। এয়া নহৰু, শুকান জলকীয়াখিনি মই এতিয়া বৰ্তমান কেঁচা জলকীয়া দিয়া নাই, শুকান জলকীয়া দিছোঁ। ধুনীয়াকৈ ভাজি একদম এটা নহৰু আৰু ভজা শুকান জলকীয়া গোন্ধ ওলোৱাৰ সময়তে মই সৰিয়হৰ লতিখিনি কেৰাহীত দি দিলোঁ। মোৰ সৰিয়হৰ লতি মাত্ৰ দুমুঠিহে আছিলে, বাচোঁতে অকণমানেই হৈ গ'লগৈ, আৰু ভাজি হোৱাৰ পিছতো আৰু একেবাৰে অকণমান হৈ যাব। দেখিছে, মই এইখিনি মোৰ এয়া ভাজি হৈ গ'ল। দেখিছে মোৰ হাতৰ থালিখনত এয়া একদম ধুনীয়াকৈ একদম ধোঁৱা ওলাই আছে মাংসৰ বাতিৰ পৰা। মাংসখিনি কিন্তু মছলা দিয়া নিচিনা লাগিছে, দেখিছে। মই কিন্তু তাত মছলা অকল জালুক আৰু জিৰাহে অকণমান দিছিলোঁ, বেলেগ মছলা একো দিয়া নাছিলোঁ। এয়া দেখিছেনে, আমি 3টাৰ কাৰণে বাঢ়ি লৈছিলোঁ। আমি 3টা মানুহে আছোঁ আজি বৰ্তমান। মাংসখিনি খাই কিন্তু বহুত টেষ্টি লাগে, আপোনালোকে খাই চাবচোন। বন্ধুসকল, আপোনালোকে বনাই চাই মোলৈ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো কোনোবা বন্ধুৱে যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকল বন্ধুৱে ফেচবুকৰ পৰা মোৰ পেজটো চাই আছে, তেওঁলোকে মোৰ পেজটো ফ'ল' কৰি দিব। আজিলৈ আহোঁ দেই, বাই।